ডিসেম্বৰ আগত আছিলে বাবুৰ জন্মদিন আছিলে ডিসেম্বৰত দিয়ে একেবাৰে মই জন্মদিনত যাম দে এনেকে কৈছিল কালি ৰাতিপুৱা 8টামান বজাত ফোন কৰিছিলে ফোন কৰি সুধিছে কি কৰি যাব এইফালে ঘৰ বনাই আছে আমাৰ ইটা আনিব লাগে না নালাগে কিনিয়ে কথা বলছে নালাগে দে কিনি আৰু একাৰ কথাই ছুটি জুলাইত গৈছে ডিসেম্বৰ আগত আছিলে বাবুৰ জন্মদিন আছিলে ডিসেম্বৰত দিয়ে একেবাৰে মই জন্মদিনত যাম দে এনেকে কৈছিল এটাও কেতিয়া হোৱা কথা আছিল তাকেতো ডিসেম্বৰ আগত আছিলে বাবুৰ জন্মদিনৰ এই বাবুৰ ডিসেম্বৰৰ জন্ম না একেলগে যাম দে মই এতিয়া আৰু নাযাওঁ জন্মদিনত যাম বাবুৰ কৰিছে কালি ৰাতি 8টামান বজাত ফোন কৰিছে মেডিকেলত থকা বুলি কৈছে মই আৰু এনেকুৱা হ'ব বুলি ভাবা নাই 2007 মানে এনেকে উগ্ৰপন্থীয়ে মাৰি থৈ গুচি গ'ল মানে কিয় মাৰিলে মানে আমিতো একদম স্পষ্টভাৱে নাজানিলোঁ মানে শান্তি কমিটিৰ প্ৰেচিডেণ্ট আছিলে শান্তি কমিটিৰ প্ৰেচিডেণ্ট হৈ আছিলে ঘৰত আহি মাৰি থৈ গুচি গৈছে মানে এনেকে মাৰিছে সন্ধিয়া টাইম 7টামান বজাত 7:45 ঠিক তেতিয়া বেচেৰা দিনভৰ লগনে ভগনে অফিচৰ পৰা আহি শনিবাৰ দিনটোত দেউতা প্ৰয়াত কনক স্বৰ্গীয়াৰী তেখেতে বাক্সা ডিষ্ট্ৰিক্টৰ এজন এই পিছ ফৰাম সেই সময়ত পিছ ফৰাম এটা সংগঠন আছিলে সংগঠন মানে সেইটো হেৰি পিছৰ কাৰণে শান্তিৰ কাৰণে সেইটো যুঁজি আছিলে বাক্সা ডিষ্ট্ৰিক্টৰ সেই ছেক্ৰেটাৰী আছিলে তেখেতে সেই সময়ত আমাৰ বড়ো কিছুমান সংগঠন আছিলে সেই সংগঠনবিলাকে বেয়া পাইছিলে তেখেতসকলে ভাবিছিল নেকি আমাক শান্তি নালাগে কিন্তু তেখেতে ভাবিছিল আমাৰ BTCত শান্তি ঘূৰাই অনাৰ কাৰণে চেষ্টা কৰিছিলে কিন্তু সেইটোকে বেয়া পায় কোনো এটা সংগঠনে তেখেতক ঘৰত আহিয়ে মানে গুলিৰে বন্দুকেৰে আক্ৰমণ কৰি তেখেতক নিহত কৰিছে